রাজ্যৰ প্ৰতিটো প্ৰান্ততে এটা ধুমুহা বৰষুণ আৰু ব্ৰজপাত আৰু সেই সময়তে আমি আপোনালোকক এক্সক্লুচিভ এটা ভিজুৱেল দেখুৱাব বিচাৰিছোঁ এয়া ব্ৰজপাতৰ দৃশ্য এডাল তামোলত ব্ৰজ পৰাৰ পিছত বা এডাল নাৰিকলত ব্ৰজ পৰাৰ পিছত কেনে ধৰণৰ পৰিৱেশ বা কেনে ধৰণৰ দৃশ্য দেখিবলৈ পোৱা যায় আপুনি এবাৰ ভালদৰে চাওক এয়া আমাৰ ৰাজ্যৰ ছবি আমি আপোনালোকক দেখুৱাই আছোঁ এডাল নাৰিকল গছত ব্ৰজ পৰাৰ পিছত এনেদৰে নাৰিকল গছডাল জ্বলি গৈছে গোৱালপাৰাৰ এই এক্সক্লুচিভ ভিডিঅ' কেৱল টাইম এইটৰ দৰ্শকক আমি আপোনালোকে দেখুৱাই আছোঁ কেৱল টাইম এইটৰ দৰ্শকে দেখি আছে এই ভিডিঅ'টো আপুনি দেখিছে এই ৰেড চাৰ্কেলটোৰ মাজত এনেদৰে এডাল নাৰিকল গছ জ্বলি গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া ধুমুহা বৰষুণ আৰু তাৰ মাজতে ব্ৰজপাতৰ ঘটনা সংঘটিত হৈছে আৰু ব্ৰজ পৰাৰ পিছত এডাল নাৰিকল গছ এনেদৰে জ্বলি গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত ব্ৰজপাতৰ ফলত 4 জনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু ৰাজ্যত ব্ৰজপাতৰ ফলত যি 4 জনৰ মৃত্যু হৈছে আমি কিছু মুহূৰ্তৰ পিছতে আপোনালোকক জনাম কিন্তু তাৰ পূৰ্বে আমি আপোনালোকক দেখুৱাই আছোঁ এই এক্সক্লুচিভ ভিডিঅ'টো আপুনি এবাৰ ভালদৰে চাওক ব্ৰজ পৰাৰ পিছত এনেদৰে এডাল নাৰিকল গছ জ্বলি গৈছে এয়া গোৱালপাৰাৰ দৃশ্য গোৱালপাৰাৰ কালিবাৰী বুলি এটা অঞ্চলত এই দৃশ্য দেখিবলৈ পোৱা গৈছে টাইম এইটৰ স্ক্ৰীণত আপুনি এক্সক্লুচিভ এই ভিডিঅ' দেখি আছে 4 জনৰ ইতিমধ্যে মৃত্যু হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত মঙলদৈত গুৱাহাটীত গোৱালপাৰাত এনেদৰে 4 জনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে ব্ৰজপাতৰ ফলত গতিকে যিহেতু ধাৰাসাৰ বৰষুণ এতিয়া নামনি অসমত বিশেষকৈ ধাৰাসাৰ বৰষুণ দেখিবলৈ পোৱা গৈছে গতিকে আপুনি সাৱধান হৈ থাকক ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকক বাহিৰলৈ নাহিব কাৰণ প্ৰকৃতি ৰুষ্ট হৈছে প্ৰকৃতিৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত লৈ আহিছো সবিশেষ ভিডিঅ' ৱালত ব্ৰজ পৰি নাৰিকল গছত অগ্নি সংযোগ আমি এটা ভিডিঅ' আপোনালোকক কিছু মুহূৰ্ত পূৰ্বে দেখুৱাইছোঁ অলপ পিছত পুনৰ দেখুৱাম কেনেদৰে এডাল নাৰিকল গছ জ্বলি শেষ হৈ গৈছে ছাই হৈ গৈছে ব্ৰজ পৰাৰ পিছত গোৱালপাৰা চহৰৰ কালিবাৰী পথৰ কলিতাপাৰাত সংঘটিত হৈছে এই ঘটনা প্ৰচণ্ড ব্ৰজপাতৰ শব্দ অঞ্চলজুৰি হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় ব্ৰজপাতৰ ফলত এডাল নাৰিকল গছ জ্বলি যায় আৰু সেই দৃশ্য টাইম এইটৰ কেমেৰাত বন্দী হয় দীৰ্ঘ সময় ধৰি জ্বলি থাকে এই জুই আৰু এই জুই জ্বলি থকাৰ দৃশ্য আমি কিছু মুহূৰ্ত পূৰ্বে আপোনালোকক দেখুৱাইছোঁ আপোনালোকে যদি এবাৰ ইফালেও চাই ইয়াতেও দেখিবলৈ পাব সেইজোপা জুই আমি আপোনালোকক দেখুৱাইছোঁ এই পৰ্যন্ত ৰাজ্যৰ ভিন্ন প্ৰান্তত ব্ৰজ পৰি 4 জনৰ মৃত্যু হৈছে 4 জনৰ মৃত্যুৰ খবৰ আমি আপোনালোকক জনাই আছোঁ ব্ৰজ পৰি 4 জনৰ মৃত্যু হৈছে গতিকে আপুনি ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকক সাৱধানে থাকক সতৰ্ক হৈ থাকক আৰু আনকো এই বাতৰি শ্বেয়াৰ কৰি জনাওক যে ঘৰৰ বাহিৰলৈ যাতে নাহে বঙাইগাঁও জিলাৰ চুকানীত ব্ৰজ পৰি মৃত্যু হৈছে 2 জনৰ বঙাইগাঁৱত 2 জনৰ মৃত্যু হৈছে আমি আপোনালোকক জনাইছোঁ যে বঙাইগাঁৱত 2 জনৰ মৃত্যু হৈছে মৃত্যু হোৱা যুৱক 2 জনৰ নাম দীপজ্যোতি ৰায় আৰু জিন্তু কুমাৰ ৰায় দীপজ্যোতি ৰায় আৰু জিন্তু কুমাৰ ৰায়ৰ মৃত্যু হৈছে ব্ৰজ পৰাৰ ফলত বজাৰলৈ গৈ থকা অৱস্থাত সংঘটিত হয় এই ঘটনা আৰু তাৰ ফলতেই দীপজ্যোতিৰ মৃত্যু হয় বুলি জানিব পৰা গৈছে বা তেওঁৰ বন্ধুজনৰ মৃত্যু হৈছে বুলি জানিবলৈ পৰা গৈছে আনহাতে মহানগৰীৰ 7 গাঁৱত ব্ৰজ পৰি মৃত্যু হয় এটি কণমানিৰ গুৱাহাটী মহানগৰীৰ 7 গাঁৱতো ব্ৰজপাতৰ ঘটনা সংঘটিত হয় আৰু এটি কণমানিৰ মৃত্যু হয় বুলি জানিব পৰা গৈছে কাৰণ গুৱাহাটী মহানগৰীত এতিয়া প্ৰকৃতি ৰুষ্ট বুলি ক'লেও ভুল কোৱা নহ'ব মঙলদৈতো ব্ৰজ পৰি মৃত্যু হৈছে এজন লোকৰ মঙলদৈতো অনুৰূপ দৃশ্য দেখিবলৈ পোৱা গৈছে ব্ৰজ পৰাৰ ফলত এজন ইছলামধৰ্মী লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু লোকজনৰ নাম আমাৰ ওচৰত আহি পৰিছে আমি কিছু সময় পিছতে আপোনালোকক জনাম নিহত লোকজনৰ নাম মজুৰুদ্দিন বুলি জানিব পৰা গৈছে ব্ৰজ পৰি নাৰিকল গছ জ্বলি উঠাৰ দৃশ্য আমি পুনৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই দৃশ্য কেৱল টাইম এইটৰ দৰ্শকক দেখুৱাই আছোঁ এয়া আমি আপোনালোকক দেখুৱাইছোঁ কেনেদৰে এই তামোল বা নাৰিকল গছডাল এনেদৰে জ্বলি ছাই হৈ গৈছে এয়া ব্ৰজৰ প্ৰাতৰ দৃশ্য আমি গোৱালপাৰাৰ দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ গোৱালপাৰাৰ কলিতাপাৰা অঞ্চলৰ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এবাৰ ভালদৰে চাওক কলিতাপাৰা অঞ্চলত এনেদৰে ব্ৰজ পৰাৰ পিছত এডাল নাৰিকল গছ জ্বলি ছাই হৈ গৈছে এই দৃশ্য আপুনি চোৱাটো দৰকাৰ এই দৃশ্য আপুনি অন্যসকলৰ সৈতে শ্বেয়াৰ কৰক কাৰণ আজি প্ৰকৃতি ৰুষ্ট ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ধুমুহা বৰষুণ ব্ৰজপাত দেখিবলৈ পোৱা গৈছে গতিকে ঘৰৰ বাহিৰলৈ যাতে আপুনি ওলাই নাহে আপুনি প্ৰত্যেককে সতৰ্ক কৰাটো দৰকাৰ সজাগ কৰাটো দৰকাৰ গতিকে বন্ধুসকলৰ সৈতে আপোনাৰ সতীৰ্থসকলৰ সৈতে আপুনি এই বাতৰি শ্বেয়াৰ কৰক আৰু সকলোকে অনুৰোধ কৰক যাতে ঘৰৰ ভিতৰত তেওঁলোক আবদ্ধ হৈ থাকে অন্ততঃ বাহিৰলৈ নাহে কাৰণ ব্ৰজপাতৰ ফলত ইতিমধ্যে 4 জনৰ মৃত্যু হৈছে গুৱাহাটী মহানগৰীত এটি কণমানিৰ মৃত্যু হৈছে মঙলদৈত মৃত্যু হৈছে আমি আপোনালোকক জনাই আছোঁ ৰাজ্যৰ অন্য প্ৰান্ততো কেনেদৰে মৃত্যু হৈছে বঙাইগাঁৱত 2 জনৰ মৃত্যু হৈছে 2 জন কলেজীয়া ছাত্ৰৰ মৃত্যু হৈছে ব্ৰজপাতৰ ফলত গতিকে আৰু যাতে এনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে আপুনি এতিয়াই শ্বেয়াৰ কৰক লগতে বন্ধুসকলক জনাওক এই খবৰ বজাৰলৈ গৈ থকা অৱস্থাতে মৃত্যু হৈছে 2 জনৰ আমি আপোনালোকক সেই ভিডিঅ'টো দেখুৱাব বিচাৰিছোঁ এক্সক্লুচিভ ভিডিঅ'টো কেৱল আৰু কেৱল মাত্ৰ আপুনি টাইম এইটত দেখিছে আমি আপোনালোকক দেখুৱাইছোঁ নিহত এজন লোক মঙলদৈৰ মজুৰুদ্দিন তেওঁ ব্ৰজপাতৰ ফলতে মৃত্যু হৈছে এয়া ব্ৰজ পৰি এডাল নাৰিকল গছ এনেদৰে জ্বলি যোৱাৰ দৃশ্য টাইম এইটৰ কেমেৰাত বন্দী হৈছে
আমার ঘরের ব্যাক সাইডে নারিকল গাছ আছিল, জুই লাগি গেল। জুই লাগার পিছত খানিক পিছতে এক জায়গা বরষুণ আসিল, নুমাই গেল। এটা বিরাট ভয় লাগিছিল আমার। ক্ষয় ক্ষতি হয়েছে নাকি? নাই ক্ষতি হওয়া, মানুষ আতঙ্কিত হয়েছিল, আতঙ্কিত হয়েছিল, কিন্তু বরষুণ পড়ার কারণে মানে এটা নুমাই গেল।